হেল্ল' গাইছ, আচ্ছালামু আলাইকুম। কি খবৰ? আশা কৰোঁ আপোনাক ভালে আছে, ময়ো ভালে আছোঁ। এয়া আৰু আছোঁ এনেই আৰু, এতিয়া পিছবেলা সময়, মই কিবা আজান দিবলৈ হ'লে আৰু গধূলি টাইম হৈ আহিছে আৰু। বোলো ভিডিঅ'টো ইয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ। আৰু আজি বনাম বামী মাছ বনাম। আবাই ধৰিছিলে বামী মাছ, দুটা পাইছিলে সৰু আৰু পাভ মাছ পাইছিলে, তেনেকৈ আৰু মিলাই বনাম আৰু। আবাই ধৰা মাছ হয় আৰু, সেয়া আৰু। আৰু কেনেকৈনো বনাওঁ আপোনালোকক দিম বাৰু ভিডিঅ'টো। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আহকচোন ভিডিঅ'টোলৈ আগবাঢ়ো। এই মই কেৰাহীখন পাতিলোঁ, তাত মই যিমানটো জোখত তেল লাগে সিমানটো জোখত তেল দিছোঁ মই। আৰু মাছ বনাম, এয়া মাছ ধৰা মাছ হয় মোৰ শহুৱা পাই। এয়া পিঁয়াজ আৰু জলকীয়া গোল কেঁচা জলকীয়াটো কাটি লৈছিলোঁ। এইখিনি পিঁয়াজখিনি দিলোঁ মই তেল গৰম হোৱাত। তাৰপিছত নিমখ আন্দাজ মতে দিছোঁ, যিমানটো আন্দাজত দৰকাৰ আৰু। তাৰপিছত মই নিমখখিনি দি পিঁয়াজখিনি লৰাই লৈছোঁ, ভালকৈ ভাজি ল'ম মই পিঁয়াজখিনি। এয়া মাছ বৰ বেছি মাছ নহয় আৰু, ধৰি অনা মাছহে, কিনি অনা নহয়। এয়া এইটো শিঙৰা মাছ, পাভ মাছ। এয়া এতিয়া পাভ মাছৰ ছিজন আহিছে আৰু, আভাতে ধৰে আৰু। এয়া ভালদৰে পিঁয়াজখিনি ৰঙা হোৱালৈকে ভাজি ল'ম মই। এইখিনি মই পিঁয়াজ অলপ সৰু পিঁয়াজ আৰু নহৰু মই মিক্সিত জাৰত মাৰি লৈছিলোঁ, সেইখিনি দি দিলোঁ মই। ভালদৰে মই সেইখিনি ভাজি ল'ম। তাৰপিছত মই যিমানটো জোখত দৰকাৰ হালধি দিম মই। জলকীয়া গুড়ি দিম আৰু মছলা দিম, জিৰা ধনিয়া একেলগে মিক্স কৰি পিচা ঘৰত তৈয়াৰ কৰা মছলা, সেয়া দিছোঁ। এনেই পেকেটৰ হ'লে জিৰাটো নিদিওঁ মাছত আমি, কিন্তু ঘৰত বনোৱা হ'লে দিওঁ আৰু। ভালদৰে এইখিনি মছলাখিনি ভালদৰে ভাজি লৈছোঁ, অকণমান পানী দি দিছোঁ। ভালদৰে মই পিঁয়াজখিনি ভাজি ল'ম, তাৰপিছত পানী অকণ দি আকৌ ভালদৰে মই ভাজি ল'ম। এতিয়া পিঁয়াজটো গলাত অলপ সহায় কৰে আৰু পানী অকণমান দিলে। তাৰপিছত মই মাছকেইডোখৰ দি দিম আৰু। এয়া বামী মাছো আছিলে, সৰু দুটা পাইছিলে বামী মাছ, সেয়াও লগতে মিক্স কৰি ভাজি দিছোঁ আৰু, লগতে একেলগে আৰু। সৰু মাছ হ'লে বেলেগ কথা আৰু। ভালদৰে মই মছলাৰ লগত মিলাই লৈছোঁ। তাৰপিছত মই এটা জোখত পানী ব্যৱহাৰ কৰিম আৰু, যিমানটো জোখত দৰকাৰী পানী দিছোঁ মই। তাৰপিছত ঢাকনা লগাই দিম মই, আকৌ মাজে মাজে মই খুলিও চাওঁ ঢাকনাখন মাছখিনি। আৰু মই ঢাকনা ব্যৱহাৰ নকৰোঁ আৰু, এনেকৈ অলপ পানীখিনি শুকুৱাই দিম মই। প্ৰায় মোৰ মাছৰ এইখিনি হৈয়ে আহিছে আৰু, চাওকচোন কালাৰটো কিমান ধুনীয়া হৈছে। লোকেল মাছ মানে জোল টাইপত খাই ভাল নালাগে সৰু মাছ, ডাঙৰ মাছ হ'লে বেলেগ কথা। এয়া মোৰ মাছৰ তৰকাৰী ৰেডি হৈ গ'ল। আজিলৈ আহোঁ, নেক্সট ভিডিঅ' লগ পাম। বাই বাই।